ये सब क्या देखना पड़ रहा है? वाकई में अंधा हो? इन जानवरों को कुछ दे दो। कैमरामैन ऑफ द ईयर। अरे मुकरांग ने किसने लेना? हेम्पो। यार ड्रेस तो बेले गलत। अरे हाँ ही रखियो। अब हाँ ही रख। दांत ले वो ले। বন্ধুসকল, আজি মোৰ বন্ধু শৰণ ইংতিৰ ককায়েকৰ বিয়া, আৰু এই পৰিৱেশটো দেখিছে সমগ্ৰ। আৰু বিয়া মানে কইনা আগতীয়াকৈ লৈ আহিলে, কালি আনিলে কইনা, আৰু আজি ইয়াৰ ৰিচেপশ্যন বুলি কয়। আৰু আমাৰ জিন্তু ভাই আহি গ'ল ফটোগ্ৰাফীৰ কাৰণে। আৰু মই চাহটো খাই লওঁ, তাৰপিছত সকলো পৰিৱেশ আপোনালোক দেখাবলৈ চেষ্টা কৰিম। এখন কাৰ্বি সমাজৰ বিয়া। আৰু এইটো হ'ল শৰত ভাই, আৰু ই হ'ল ৰাজু। আৰু ই মানে একদম বিয়াৰ প্ৰথমৰ পৰা লাগি আছে, আৰু ই পুৰা কষ্ট কৰি আছে ডেকৰেশ্যনৰ পৰা চব। আৰু ইহঁতে মানে সন্মুখত বহিছে কাৰণ এই অতিথি আহিলে কাৰ্টুম কয়, কাৰ্টুম মানে নমস্কাৰ। আৰু সেইকাৰণে সকলোৱে উঠি হৈ পেলাই নমস্কাৰ দিয়ে। এই দৰা কইনাই মানে খুব লাজ কৰে, আৰু আমি বুদ্ধি ভেদা কৰি বাগানফালে নি পেলাই দুকুৰিমান ফটো মৰাই ল'লোঁ আৰু তেওঁলোকৰ। এইবোৰ হিৰো হয় সিহঁতৰ গাঁৱত, বুজিছা নাই? একশ্যন সিহঁতৰ নাই, একো ভাল হোৱা নাই। স্বাস্থ্য অকণ শকত বাপ, কিন্তু ইমান যে সমান নাই, খালি মুখখন ধৰ অকণ মিলি আছে, বাকী এইফালে দৌৰিবলা। আৰু এইকেইটা পুৰা দি আছে, দিছে নাই? সিহঁতৰ বেলেগ ধান্দা নাই, অকল পুৰা খাই আছে। গোটেইকেইটা মিলি একদম বহি লৈছে। এইজনী নীলমণি দা ছোৱালী, আমাৰ নীলমণি মামাৰ ছোৱালী হয়, হয়নে? নামটো কি কৈ দিয়া? অঁ, ৰাগিতা হাজৰিকা নেকি? গৌৰাংগী হাজৰিকা। বিয়া খাবলৈ ন? কি কি খালা? মিঠাই খালা? ফটো মাৰিবলৈ চব লাইন পাতি আছে, কেমেৰামেন ৰেডি হৈছে, লাইট চাইট লগাই গোটেই ফেমিলি। কিবা এটা কোৱা তোমালোকৰ ভাষাত। আৰু আমাৰ বহুত দূৰৰ পৰা অন্ধ দাদাজন আহিছে, গতিকে
মানে আকিবাত কৰিব মানে সুকো কম প্ৰবলেম আছে আরজেমি ব্যাংলি কৈ দিও সুকো দেখাব আরজেমি ব্যাংলি কৈ দিও আরজেমি ব্যাং না হয় মানে সুকোটো প্ৰবলেম আছে হ্যাঁ মানে কৈ দিও আরজেমি ব্যাং আরজেমি ব্যাং ভগবানে সহায় কৰক ন ভগবানে সহায় কৰক ট্ৰিটমেন্ট কৰিছ নে সহায় কৰক এই সসমান খোলাম সুকো আছে নে সুকো ভাই ফাকি দিছে ভাই ভাল মন ফাকি দিছে গামলা গিফট দিছিলে তোমালোকে কিবা কম কম কৰি আছিলে এতিয়া একো নাই কোৱা দেখক কেমেৰা দেখি নিমাত নিমাত কি চাইছা কাৰ্টুন কাৰ্টুন নাইছ কি চিৰিয়েল বা চিৰিয়েল চাই আছে সিহঁতি চাইকেলত কি কথা ওলাইছে মানে তামোল খাইছে অ শিং মাছ ধৰিব পাৰে নে শিং মাছ ধৰিবলৈ যাব তাত তামোল খাইছে বিয়া খাই কেনেকুৱা লাগিলে কওক বিয়া ঠিকে লাগিলে হ'ব দে সুন্দৰ বিয়া হ'ব দে বহুত সুন্দৰ লাগিছে ভাল লাগিলে ন আৰু এইফালে আমাৰ সঞ্জয় দা স্বৰ্ণৰ ককায়েক হয় দেই এজন আৰু স্বৰ্ণই যিহেতু মানে এছ ডি চি অফিচত কৰে সৰুপথাৰ এছ ডি চি অফিচত আৰু তাৰে মানে তেওঁলোকৰ অফিচাৰসকল আহিছিলে বিয়ালৈ আৰু এয়া ফটো চটো মাৰি থৈছে আৰু এখন মেমৰিৰ কাৰণে আৰু এইটো মোৰ মৰমৰ পপু ঐ এইটো আমাৰ মৰমৰ এই ৰহ আমাৰ ৰাজু আমাৰ ইয়া সব পাৰ্টনাৰ গোটেইখিনি আমাৰ এই আপোনাৰ বিনং আছে বিনং বিনং ব্ৰাদাৰ এইটো চিনিয়ৰ বিনং হয় বামলা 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 কাজি বামলা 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 নহয় বিনোদ সৰি বিনোদ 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 মানে লিভ অফ বামলা বুলি কয় ইহঁতি আৰু আমাৰ অমিত অমিত ভাই অমিত ভাই অমিত ভাই কাম কাম হিয়াৰ অমিত ভাই অমিতৰ খোজ কঢ়া ষ্টাইল মোক বহুত পছন্দ লাগে আৰু মই ফটোগ্ৰাফাৰ ষ্টাইল এখন দেই ফটোগ্ৰাফাৰ চক কেমেৰা ধৰা ষ্টাইল চক এই মই ফটো মাৰ ইনো কাৰ কোট এটা পালে পুৰা পিন্ধিছে হে এই ভাড়া লৈ আনিছে ভাড়া আজি গোটেই দিনটোৰ কাৰণে আকৌ টিপি আছে এয়া সকলো গৈ মেলি আজৰি আৰু মনে মনে ৰাতি এঘাৰটা মান বজাত এয়া দৰা কইনা ভাত খাই আছে
বন্ধু সকল বিয়াখন আছিল 6 মাৰ্চ 2023 আৰু তেতিয়া ভিডিও কৰি থোৱা মোৰ কেতিয়াবা থাকি যায় মানে ব্লগ বনাই এডিট কৰিবলৈ আৰু সেইকাৰণে ফাইনেলি আজি এডিট কৰি দিছোঁ সময় পালোঁ আৰু সুবিধা পালোঁ বাকী ভাওনা চাওঁতে মোৰ দিন গৈছে আৰু ভাওনা ব্লগ আহি যাব আকৌ এইকেইদিনতে শনিবাৰে আছে ভাওনা গতিকে পাই যাব আপোনালোকে ভিডিঅ' ছানডে মানে ছানডে মনডে এনেকুৱাত পাই যাব বাকী বিয়াৰ ভিডিঅ' এনেকৈয়ে দি দিবলৈ চেষ্টা কৰিলোঁ বাকী সিহঁতৰ এওঁলোকৰ মানে ধৰ্মৰ যিখিনি মানে ধৰক কইনা চইনা এইখিনি দিবলৈ থাকি গ'ল আৰু মই কইনা আনিবলৈ যাবলৈ নগ'লোঁ তেতিয়া মানে ধৰণে দেখুৱাব পাৰিলোঁ আপোনালোক বাকী আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আৰু